Namaskar, apuni sai ase druto sangbad moi Jayanta Madhav Goswami. Mangalbare ghoshona nohol Bihalit birodhir prarthir naam hotel Lilit onusthito Ahom sammilito manchor chaturthokhon boithokoto nulal samadhan purbor dore nijor sthitit otol thaki Bihalit CPI MLok prarthito diyar dabi manchor. ইপিনে বুধবাৰে পুৱালৈ কংগ্ৰেছক সময়সীমা বান্ধি দিছে বিৰোধী দলকেইটাই বুধবাৰে পুৱা 10 বজাৰ ভিতৰত কংগ্ৰেছক সিদ্ধান্ত দিয়াৰ আহ্বান কংগ্ৰেছৰ সিদ্ধান্তৰ পিছতে নিজৰ স্থিতি ৰাজহুৱা কৰিব বিৰোধী মঞ্চই অসম সম্মিলিত মৰ্চাৰ ডেডলাইনৰ পাছতে বিহালী প্ৰাৰ্থীত্বক লৈ কংগ্ৰেছৰ জৰুৰী বৈঠক বিহালী প্ৰাৰ্থীক লৈ দেৱব্ৰত হৈকৰ বাসগৃহত অনুষ্ঠিত হৈছে কংগ্ৰেছৰ বৈঠক বৈঠকত উপস্থিত বিৰোধী সম্মিলিত মৰ্চাৰ 5 কমিটিৰ সদস্য বিহালীত CPI MLক প্ৰাৰ্থিত্ব দিয়াৰ দাবী অসম সম্মিলিত মঞ্চৰ অসম সম্মিলিত মৰ্চাই কংগ্ৰেছক বান্ধি দিছে সময়সীমা বান্ধি দিয়া সময়সীমা সন্দৰ্ভত অৱগত কৰিব দিল্লীক ট্ৰেডিং কেলেংকাৰী ক্ষিপ্ৰ তদন্তত নামি পৰিছে CBI শীঘ্ৰে সুমি বিশাল তাৰ্কিকক জিম্মাত ল'ব CBIয়ে সুমি বিশাল তাৰ্কিকক জিম্মাত ল'বলৈ CBIক অনুমতি দিছে আদালতে বৰ্তমান ডিব্ৰুগড় কাৰাগাৰতে আছে সুমি বিশাল তাৰ্কিক উজাইত GST বিভাগে অভিযান চলাই ফটোকা বেপাৰী শিবুদাসৰ দোকান আৰু গুদাম ঘৰত সারিটা কৈ ফটোকা গুদামত অভিযান চলাই GST বিভাগে সিল কৰি দিয়ে গুদামকেইটা কেইবাটাও ফাইল জব্দ কৰি গুদামত 3 কোটি টকাৰ ফটোকা থকা বুলি জনায় অভিযানকাৰী দলটোৱে ধাৰাহাৰ বৰখনৰ ফলত সিকিমত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ পৰা নামি আহে প্ৰকাণ্ড প্ৰকাণ্ড হিল মুনচিথাঙত সম্পূৰ্ণৰূপে ভাঙি যায় পথটো চুংথাঙৰ পৰা লাছেনলৈ পথ যোগাযোগ ব্যাহত প্ৰশাসনে সম্পূৰ্ণৰূপে পথটোৰে যাতায়াত বন্ধ কৰি দিয়ে পথ বন্ধ হোৱাৰ ফলত ছিকিমত আবদ্ধ হৈ আছে বহু পৰ্যটক NIA আদালতত হাজিৰ অখিল গগৈ ধৈৰ্য কোঁৱৰ কা আন্দোলন মাওবাদী গোচৰৰ শুনানি NIA আদালতত গোচৰ চলিব বিধায়ক অখিল গগৈৰ বিৰুদ্ধে চৰকাৰক বিৰোধিতা কৰাটো ইমান সহজ নহয় বুলি মন্তব্য অখিল গগৈ NIA আদালতৰ ৰায়ৰ বিৰুদ্ধে শীঘ্ৰে উচ্চ ন্যায়ালয়ৰ কাষ চপাৰ সিদ্ধান্ত বিধায়ক অখিল গগৈ আৰু ধৈৰ্য কোঁৱৰৰ NIA আদালতৰ শুনানিত ৰাষ্ট্ৰদ্ৰোহ আৰু সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত নহয় বুলি ৰায়ত উল্লেখ কৰিছে আন কেইবাটাও গোচৰৰ বিচাৰ চলিব NIAৰ আদালতত সামগ্ৰিক কংগ্ৰেছ পাৰ্টী তানজিল হুছেইনৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ পুৰণি গুদামৰ বহুকতাৰ পৰা ভৰাগুৰিলৈ বিশাল বাইক ৰেলী ৰেলীত অংশগ্ৰহণ সাংসদ গৌৰৱ গগৈ কংগ্ৰেছৰ প্ৰাৰ্থী তানজিল হুছেইনসহ কেইবাগৰাকীও বিধায়কৰ সামগ্ৰিক প্ৰতিদ্বন্দ্বিতা নকৰে AIUDFএ নিউজ 18ক এই কথা জনালে বিধায়ক ৰফিকুল ইছলামে সকলো পক্ষৰ পৰামৰ্শ অনুসৰি এই সিদ্ধান্ত দলটোৰ সামগ্ৰিক সমষ্টিৰ ৰাইজে বিবেক ভোট দিব লাগে বুলি মন্তব্য ৰফিকুল ইছলামৰ উপনিৰ্বাচনৰ প্ৰাক্ষণত বিৰোধী কটাক্ষ ভৱেশ কলিতাৰ বিহালীত বিৰোধী একলগ হ'ব নোৱাৰাক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে নেতাগৰাকীয়ে বিৰোধী নেতাই অসমৰ উন্নতি নিবিচাৰে বুলি মন্তব্য কৰে কলিতাই বিহালীত বিৰোধী একত্ৰিত হ'ব নোৱাৰাৰ মূলতে আদৰ্শগত সংঘাত সামগ্ৰীত AIUDFএ প্ৰাৰ্থী নিদিয়াৰ মূলত কংগ্ৰেছৰে থকা বুজাবুজি বুলি মন্তব্য কৰাৰ লগতে কংগ্ৰেছ আৰু AIUDF একেটা মুদ্ৰাৰে ইপিঠি সিপিঠি বুলি উল্লেখ কৰে ভৱেশ কলিতাই বঙাইগাঁও আৰু ছিডলি উপ নিৰ্বাচনত মিত্ৰজোঁটৰ জয় নিশ্চিত বুলি দাবী কোকৰাঝাৰ লোকসভাৰ সাংসদ জয়ন্ত বসুমতাৰী বঙাইগাঁৱত AGP BJP UPPLৰ যৌথ সভাত অংশ লৈ এই মন্তব্য সাংসদ বসুমতাৰী বিগত 38টা বছৰ ধৰি বিধায়ক হিচাপে ফণীভূষণ চৌধুৰীয়ে লাভ কৰা জনপ্ৰিয়তাৰ সুবাদতে দীপ্তিময় চৌধুৰীৰ জয় নিশ্চিত বুলি মন্তব্য কৰে জয়ন্ত বসুমতাৰীয়ে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতে বঙাইগাঁৱত মিত্ৰজোঁটক প্ৰভান্বিত নকৰে বুলি উল্লেখ কৰে সাংসদগৰাকীয়ে ছিডলি উপ নিৰ্বাচনত বিগত নিৰ্বাচনৰ দৰে বিশাল ব্যৱধানত UPPL দলৰ প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্মই জয়লাভ কৰিব বুলি মন্তব্য সাংসদ বসুমতাৰী আনহাতে BPF ত্যাগ কৰি UPPL দলত যোগদান কৰা চন্দন ব্ৰহ্মক মৰ্যাদা আৰু সন্মানসহ দলত ৰখাৰ ফলত দলৰ বিৰুদ্ধে গৈ কোনো কাম কাজ নকৰিব বুলি মন্তব্য কৰে সাংসদগৰাকীয়ে মাজুলীত কাজিৰঙাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছাৰ আগন্তুক উপ নিৰ্বাচনত কেন্দ্ৰ কৰি গুৰুত্বপূৰ্ণ মন্তব্য সামগ্ৰী সমষ্টিত বিজেপিৰ প্ৰাৰ্থী দীপ্তি ৰঞ্জন শৰ্মাৰ বাবে কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুছেইন কোনো ফেক্টৰ নহয় বুলি মন্তব্য কৰে কামাখ্যা প্ৰসাদ তাছাই বিহালীৰ খৰা শিমলু পঞ্চায়তৰ বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰৰ হৈ প্ৰচাৰ চলালে সাংসদ ৰঞ্জিত দত্ত বিধায়ক দিগন্ত কলিতাই প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি দুয়োগৰাকী নেতাই বিৰোধীক তীব্ৰ সমালোচনা কৰে সমাগত উপ নিৰ্বাচনৰ বাবে ৰাজ্যিক বিজেপিৰ 3টা সমষ্টিৰ বাবে আজি দলীয় টিকট প্ৰদান কৰা হয় সামগুৰী সমষ্টিৰ প্ৰাৰ্থী হৈ পৰশপ্ৰতিম মজুমদাৰ বিহালী সমষ্টিৰ প্ৰাৰ্থী অসীম কুমাৰ দাস আৰু উত্থলাই সমষ্টিৰ প্ৰাৰ্থীৰ হৈ কৰ্ণাট পুৰকাষ্ঠয় দলৰ মুখ্য কাৰ্যালয়ত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ পৰা সংগ্ৰহ কৰে টিকট
অনুপ কুমার গোহাঁই বিরুদ্ধে সিএম ভিজিলেন্সর অভিযোগনামা দাখিল বিশেষ ন্যায়াধীশের আদালতত 60 পৃষ্ঠার দাখিল করা হয়েছে অভিযোগনামা সরকারি ধন অপচয় করার অভিযোগ আছে গোহাঁই বিরুদ্ধে অনুপ কুমার গোহাঁই আছিল জলসিঞ্চন বিভাগের মুখ্য অভিযন্তা গোলাঘাটৰ ৰাজপথত দুই যুৱতীৰ প্ৰচণ্ড মারপিটক লৈ চাঞ্চল্য সোমবাৰী নিশা গোলাঘাট চহৰৰ মাজমজিয়াত সংঘটিত হল মারপিটৰ ঘটনা তপন নগৰত নিশা দুগৰাকী যুৱতীয়ে নিজৰ চৰিত্ৰক লৈ বাক বিতণ্ডাত লিপ্ত হৈছিল তাৰ পাছতে দুই যুৱতীৰ মাজত প্ৰচণ্ড মারপিট লাগিল সোমবাৰী নিশা সংঘটিত হোৱা এই ঘটনাক লৈ গোলাঘাটত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় এগৰাকী যুৱতীয়ে এই সম্পৰ্কত গোলাঘাট থানাত গোচৰ ৰুজু কৰে আনগৰাকীৰ বিৰুদ্ধে দুই যুৱতীৰ তাণ্ডৱত কিছু সময়ৰ বাবে অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হ'ল স্থানীয় লোকসকল গুৱাহাটী মহানগৰীৰ তৰুণ নগৰত দুৰ্বৃত্তৰ ত্ৰাস কলেজীয়া ছাত্ৰীক চিলনি চুৰত টাৰ্গেট স্বদেশী একাডেমীৰ সন্মুখত বাইকত অহা দুৰ্বৃত্তই চলালে লুটপাত বাসুতী ভৰালী নামৰ ছাত্ৰীগৰাকীৰ ওপৰত থপিয়াই নিলে মোবাইল মৰিগাঁৱৰ মানিপুৰত সোমবাৰী নিশা উত্তেজনাৰ সৃষ্টি হয় ৰাইজে আবদ্ধ কৰি উত্তৰ মধ্যম সোধালে এজন আৰক্ষী জোৱানক অবৈধ অভিসাৰত লিপ্ত থকাৰ অভিযোগত আৰক্ষী জোৱানজনক কৰায়ত্ব কৰি উত্তৰ মধ্যম সোধায় ৰাইজৰ ৰোষত পৰিল আৰক্ষী জোৱান উচ্চাৰ আলী ও এন জি চিৰ বিষয়া কৰ্মচাৰী অপহৰণৰ পৰিকল্পনা কৰাসকলৰ বিৰুদ্ধে শিৱসাগৰ আৰক্ষী অব্যাহত ৰাখিছে অভিযান 16 অক্টোবৰৰ নিশা গ্ৰেপ্তাৰ কৰা ইৰ্ষাদ লতিফৰ ঘৰত মঙলবাৰে পুনৰ অভিযান চলায় আৰক্ষীয়ে শিৱসাগৰৰ বাবুপট্টিৰ মৃদুল পথৰ ঘৰত আৰক্ষীৰ এটা বৃহৎ দলে চলায় অভিযান পুনৰ জালুকবাৰী আৰক্ষীৰ জালত দুই গৰু সৰবৰাহকাৰী সোমবাৰী নিশা চলা এটা অভিযানত দুখন গৰু কঢ়িওৱা বাহনত 34টা চোৰাং গৰুসহ দুই সৰবৰাহকাৰীক আটক কৰে আৰক্ষীয়ে ধৃত গৰু সৰবৰাহকাৰীকেইটা দৰঙৰ নাছিৰুদ্দিন হক আৰু আমিনুল হক কোকৰাঝাৰৰ ভদেয়াগুৰিত হত্যাকাণ্ডৰ ঘটনা বুলুৰুদ্দিন পাৰমৰিণক নামৰ এজন লোকক নৃশংসভাৱে হত্যা হত্যাকাণ্ডৰ আঁৰত পত্নী মৰ্জিনা বেবী আৰু ভায়েক মুস্তাফা আলী জড়িত থকাৰ সন্দেহ সোমবাৰে নিশাই কোকৰাঝাৰ আৰক্ষীয়ে আটক কৰে দুয়োকে মহানগৰীৰ ক্ষেত্ৰীৰ পশ্চিম উলনীত চোৰৰ পলায়ন এখন দোকানত তলা ভাঙি থাকোঁতে স্থানীয় লোকে প্ৰত্যক্ষ কৰি হৈচৈ কৰাত ঘটনাস্থলীতে স্কুটি এৰি পলাল চোৰটো ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত তিনিচুকীয়াৰ নতুন গাঁৱত হাবিৰ মাজত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ মৃত যুৱকজন সমীৰ গোহাঁই বুলি চিনাক্ত ঘটনাৰ সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ মৃত্যুৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই মহানগৰীৰ লাজগেট আৰু বশিষ্ঠত এছ টি এফৰ বৃহৎ ড্ৰাগছ বিৰোধী অভিযান সোমবাৰে মাজনিশা আৰু পুৱতি নিশা দুটাকৈ স্থানত চলা অভিযানত 45 গ্ৰাম হেৰইন এটা মোবাইল 19,710 টকা আৰু এখন স্কুটি উদ্ধাৰ এই ঘটনাত দুই ড্ৰাগছ সৰবৰাহকাৰী শামছদ আলম আৰু প্ৰদীপ চৌধুৰীক আটক জাগিৰোডৰ হাতীয়ামুখ পথাৰত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ কপিলী নৈৰ পানী জুৱলীত উপঙি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো ঘটনা সন্দৰ্ভত জাগিৰোড আৰক্ষীৰ তদন্ত আৰম্ভ মৃতদেহটো ধৰমতলৰ এজন যুৱকৰ বুলি সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে ৰঙাপুৰাত যাত্ৰীবাহী ৰেলৰ পৰা আৰক্ষীয়ে জব্দ কৰে গাঞ্জা আৰু অবৈধ সুৰা ৰেলৱে সুৰক্ষা বাহিনীয়ে অভিযান চলাই জব্দ কৰে 133 কেজি ওজনৰ গাঞ্জা জব্দকৃত গাঞ্জাখিনি মূল্য প্ৰায় 13,20,000 টকা উত্তৰ গুৱাহাটীৰ মাজগাঁৱৰ পৰা পংকজ ঠাকুৰ নামৰ লোকজন সন্ধানহীন শুকুৰবাৰৰ পৰা নিৰুদ্দেশ হৈ আছে বিহাৰৰ বৈশালী জিলাৰ কটিহাহাৰুৰ পংকজ ঠাকুৰ নামৰ লোকজন নিৰুদ্দেশ সম্পৰ্কত উত্তৰ গুৱাহাটী আৰক্ষী থানাত অভিযোগ দাখিল কৰিছে পৰিয়ালে হাজোৰ শিলিগুৰিৰ এগৰাকী নৱবিবাহিতা মহিলাক স্বামীৰ অকথ্য নিৰ্যাতন পেছাত এজন শিক্ষক ধেমাজিৰ ৰঞ্জন খনিকৰৰ বিৰুদ্ধে ভুক্তভোগী মহিলাগৰাকীৰ পিতৃয়ে উত্থাপন কৰিছে অভিযোগ মহিলাগৰাকীৰ মাহীয়েকৰ সৈতে ৰঞ্জন খনিকৰৰ অবৈধ সম্পৰ্ক থকাৰ অভিযোগ বৰপেটাৰ মাজৰচৰত ভয়ংকৰ মাৰপিটৰ ঘটনা প্ৰাইজমানী দিবানৈশ ভলীবল খেল প্ৰতিযোগিতাত ভয়ংকৰ মাৰপিট পশ্চিম মাজৰচ উদ্যাস ময়দানত অনুষ্ঠিত দিবানৈশ ভলীবল প্ৰতিযোগিতাত দুই পক্ষৰ মাজত সংঘটিত এই মাৰপিটত কেইবাজনো আহত তেজপুৰৰ উশানগৰত ভাড়াঘৰ লৈ অবৈধ কাৰ্যকলাপ চলাই অহাৰ অভিযোগ এজন লোকক আটক কৰা হৈছে একাংশ যুৱতী মহিলা ভাড়াঘৰলৈ সঘনে অহাৰ অভিযোগ স্থানীয় লোকৰ লোকজনৰ পৰা দুটা পৰিচয় পত্ৰ দুখন আধাৰ কাৰ্ড উদ্ধাৰ কৰিছে স্থানীয় লোকে আটকাধীন লোকজন আখতাৰ আলী বুলি জানিব পৰা হৈছে আখতাৰ আলীয়ে ৰাহুল শৰ্মা নামেৰে পৰিচিত নিজকে হিন্দুৰ পৰা মুছলমান হোৱাৰ দাবী কৰিছে ধৃত লোকজনে স্থানীয় লোকে সন্দেহৰ ভিত্তিত লোকজনক আবদ্ধ কৰি আৰক্ষীক চমজাই দিয়ে নগাঁৱৰ বটদ্ৰৱা বাছ আস্থানৰ সমীপত পথ দুৰ্ঘটনা দ্ৰুতবেগী মটৰচাইকেলে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে এগৰাকী চাইকেল আৰোহীক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত চাইকেল আৰোহী ফজৰ আলীক নগাঁও চিকিৎসালয়লৈ প্ৰেৰণ বটদ্ৰৱা আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ দুৰ্ঘটনাগ্ৰস্ত মটৰচাইকেলখন জব্দ কৰে
আগরতলা রেল স্টেশনত পুনের অবৈধ বাংলাদেশী নাগরিকক আটক। আগরতলা স্টেশনত রেল যোগে বহিরাজ্যলৈ পলায়নের চেষ্টা চলাওতে দুই বাংলাদেশী নাগরিক সহ মিয়ানমারের তিন নাগরিকক আটক। বাংলাদেশের পর অবৈধ উপায়ে ভারত প্রবেশ করেছিল ধৃতকেইটাই। উত্তর পূবত নির্মীয়মান রাষ্ট্রীয় ঘাইপথ সম্পর্কত দিল্লীত কেন্দ্রীয় মন্ত্রী নীতিন গাডকারীর পর্যালোচনা বৈঠক। কেইবাখনো রাজ্যের মুখ্যমন্ত্রী আর শীর্ষ পর্যায়ের বিষয়ার সঙ্গে কেন্দ্রীয় পথ পরিবহন মন্ত্রীগী সোমবারে এক বৈঠকত মিলিত হয়। নির্মীয়মান রাষ্ট্রীয় ঘাইপথসমূহ সময়মতে সম্পূর্ণ করা, উত্তর পূবর রাজ্যসমূহের সংযোগ বৃদ্ধি আর অর্থনৈতিক উন্নয়নের উপরতো এই বৈঠকত গুরুত্ব আরোপ করা হয়। এই বৈঠকত উত্তর পূবত নির্মাণ হয়ে থাকা রাষ্ট্রীয় ঘাইপথসমূহের কাম শীঘ্রই সম্পূর্ণ করার নির্দেশ কেন্দ্রীয় মন্ত্রী নীতিন গাডকারী। পঞ্চভূতত বিলীন হল আরক্ষী উপ পরিদর্শক অর্চনা দেবীর নশ্বর দেহ। মঙ্গলবারে পুয়া মঙ্গলদৈর ঘোড়াবন্ধার সাতঘরিয়া গাঁওয়ার ঘরলে নিয়া হয় আরক্ষী উপ পরিদর্শকগীর নশ্বর দেহ। শোকত ভাগি পড়ছে মঙ্গলদৈর ঘোড়াবন্ধার সাতঘরিয়া গাঁওবাসী। সোনাপুরত 8 অক্টোবরত এক দুর্ঘটনাত গুরুতরভাবে আহত হয়েছিল আরক্ষী উপ পরিদর্শক অর্চনা দেবী। হাসপাতালত চিকিৎসাধীন অবস্থাত সোমবারে প্রাণ হেরুয়াছিল আরক্ষী উপ পরিদর্শকগীয়। নিউজ 18 অসম নর্থ ইষ্টত যুব সাংবাদিক অর্ণব কুমার রায়র মৃত্যু। সোমবারে পুয়াই কার্যালয়ে আহি নিজের কাম সম্পন্ন করে আবেলি ভাড়াঘরলে উভতি গিয়ে অবাঞ্ছিত মৃত্যু খাবতিলে অভয়াপুরী অর্ণবে। সোমবারী নিশায় অর্ণব কুমার রায়ের নশ্বরদেহ মরণোত্তর পরীক্ষার যাওয়া হয় জিএমসিএইচলৈ। মরণোত্তর পরীক্ষার পিছত শেষ শ্রদ্ধার নিউজ 18 অসম নর্থ ইষ্টর কার্যালয়ে অনা হল নশ্বরদেহ। তারপরে অভয়াপুরীর ঘরলৈ যাওয়া হয় অর্ণব কুমার রায়ের নশ্বরদেহ। সোনারীত চৰাইদেউ জেলা পরিবহন বিষয়া কার্যালয়ত আটাচার প্রতিবাদ। সোমবারে সোনারীত সংঘটিত পথ দুর্ঘটনাত এগারী মহিলা শ্রমিক মৃত্যু হওয়ার বিরুদ্ধে সাব্যস্ত করে এই প্রতিবাদ। দুর্ঘটনাত নিহত আর আহত সকল ক্ষতিপূরণ প্রদানের দাবি। কার্বি পাহাড়ের সদর দিকুত পুনের সরব হয়ে পড়েছে আঞ্চলিক শক্তি। মঙ্গলবারে কার্বি আংলঙর আঞ্চলিক দল এ এস ডি সি, কার্বি ছাত্র সন্থা আর মহিলা সংগঠন কে এন সি এর বিভিন্ন দাবীত ধর্ণা কার্যসূচীরে সরব হয়ে পড়ে। অন্ত পোড়া নাই ডবকার ঐতিহাসিক জয়নগর মাদ্রাসা কমিটির বিতর্ক। জয়নগর মাদ্রাসার বিতর্কর পিছতে বিজেপি নেতার বিরুদ্ধে ক্ষোভ বিজেপি নেতার। সংবিধান অমান্য করে সভাপতির পদ দখল করার অভিযোগ বিজেপি নেতার বিরুদ্ধে কোড এই অভিযোগ উত্থাপন করেছে বিজেপি নেতায়। জয়নগর মাদ্রাসার নতুন কমিটি গঠন করার পিছতে একাংশ লোকে কমিটিখনের বিরোধিতা করার বিপরীতে আন একাংশ নতুন কমিটিখনক সমর্থন করেছে। মাদ্রাসাখনের সভাপতি পদত অন্তর্ভুক্ত করা হয়েছিল সংখ্যালঘু বোর্ডের অধ্যক্ষ হাবিব মোহাম্মদ চৌধুরী। গহপুরত অনুসূচিত জাতি ছাত্র সন্থার প্রতিবাদ। অনুসূচিত জাতির সামাজিক রাজনৈতিক আর অর্থনৈতিক শোষণের বিরুদ্ধে প্রতিবাদ। অনুসূচিত জাতির উন্নয়নের অহা বিভিন্ন আসনির টকা আত্মসাতর অভিযোগ তুলি অনুসূচিত জাতি ছাত্র সন্থার প্রতিবাদ। সিপাঝারের 15 নম্বর রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর দুর্ঘটনা। কন্টেইনার বাহনের খুন্দা থিতাতে নিহত হয় রুনু বনিয়া নামের এগারী মহিলা। দুই সন্তানের মাতৃ রুনু বনিয়ার মৃত্যুত কিছু সময় রাষ্ট্রীয় ঘাইপথ বন্ধ হয়ে পড়ার অঞ্চলজুড়ি শোকর ছাঁ পড়েছে। সামগ্রী লাখোয়ার 4 নম্বর ভূর বন্ধাত ঢেকিয়াপতিয়া বাঘর মুক্ত বিচরণ। মঙ্গলবারে পুয়াই ঢেকিয়াপতিয়া বাঘটো প্রত্যক্ষ করে অঞ্চলটির রাইজে। ইতিমধ্যে বন বিভাগের লোক ঘটনাস্থলীত উপস্থিত হয়ে বাঘটুক পুনের লাখোয়ালে খেদি পঠিয়ার চেষ্টা হাতত লৈছে। তিতাবরত অব্যাহত আছে বন্যহস্তির উপদ্রব। কিবন অভয়ারণ্যের পর খাদ্য সন্ধানত ওলাই অহা বৃহৎ হাতির জাকে জনাঞ্চলত প্রবেশ করে সৃষ্টি করেছে আতঙ্কর। বন্যহস্তির প্রায় 70 জনীয় জাকটে চেঁচা সত্রর বহুকেইটা অঞ্চলত প্রবেশ করে চলাইছে উপদ্রব। মহানগরীর রানী চাপরিত বনরিয়া মহর আতঙ্ক। প্রায় 3 মাস ধরে বনরিয়া মহর জাকে কৃষকর উৎপাদিত কেঁচা সামগ্রী শাক পাচলি খাই তহিলং করে আছে। বন বিভাগ আর স্থানীয় কৃষকে মহ খেদার অভিযান চলাইছে যদিও ব্যর্থ হয়েছে। মরিয়নীত বন্যহস্তী ট্রাক হোলুঙা পার গিবন অভয়ারণ্যের পর খাদ্যর সন্ধানত জনাঞ্চলত প্রবেশ করা বন্যহস্তী যাকে মানুষের ঘর দুয়ার ভাঙি তহিলং করার পথারত গায়ে মেলার ধান খাই উদং করেছে। কাজিরঙা রাষ্ট্রীয় উদ্যানের পর্যটক পথত এটা প্রকাণ্ড দতাল হাতির বিচরণ। এই দৃশ্য রাষ্ট্রীয় উদ্যানখনের কহরা বনাঞ্চলত অভিজ্ঞ চালকসকলে নিরাপদ দূরত্বত করা অবস্থানের পর বন্যহস্তীটো বিচরণ করা দৃশ্যটো দেখি উৎফুল্লিত হয়ে পড়িল পর্যটকসকল। দুঃসাহসিক ক্রীড়া প্যারাগ্লাইডিংয়ের কসরতত ব্যস্ত শুয়ালকুচির মনোজ কুমার দাস আর ভরত দাস। আজোর বামুন্দির হাতিমুড়া পাহাড়ত চূড়াত উপস্থিত হয়ে দুঃসাহসিক প্যারাগ্লাইডিং করলে দুইজনে। অত্যাবশ্যকীয় সামগ্রীর শাক পাচলি মূল্যবৃদ্ধির ফলত সর্বস্বান্ত হয়েছে সর্বসাধারণ। রাজ্য সরকার, যোগান বিভাগ, বিভাগীয় মন্ত্রীর অকর্মণ্যতাত নিয়ন্ত্রণহীন হয়ে পড়েছে রাজ্যের বাজার। গহপুরের বাজারতো নিয়ন্ত্রণহীন বাজার।
গোৱালপাৰা নতুন বজাৰত পাচলি জুই চাই দাম বজাৰত নিয়ন্ত্ৰণহীন হৈ পৰিছে শাক পাচলিৰ দাম কেঁচা শাক পাচলিৰ দাম বৃদ্ধিয়ে জলাকলা খুৱাইছে সৰ্বসাধাৰণ গ্ৰাহকক কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ উল্লাস আঁচনিৰ শুভাৰম্ভ খানাপাৰাস্থিত প্ৰশাসনীয় প্ৰাধিকাৰী মহাবিদ্যালয়ত দুদিনীয়াকৈ দিয়া হৈছে প্ৰশিক্ষণ মঙলবাৰে উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্ৰী ৰমেশ বেগু কলিয়াবৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি আলু পিঁয়াজ নহৰুকে ধৰি অন্যান্য শাক পাচলিৰ মূল্য বৃদ্ধিয়ে জৰুলা কৰিছে সাধাৰণ ৰাইজক কলিয়াবৰৰ কুঁৱৰী টোলৰ মঙলবৰীয়া সাপ্তাহিক বজাৰত শাক পাচলিৰ মূল্য বৃদ্ধি অসম আৰক্ষীৰ নিযুক্তিৰ প্ৰক্ৰিয়াৰ শাৰীৰিক পৰীক্ষাত অনিয়মৰ অভিযোগ ধুবুৰী জিলাৰ পানবাৰী 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা অসম আৰক্ষী বেটেলিয়ন 20 কেম্পত ধুবুৰী জিলাৰ যুৱক যুৱতীসকলৰ বাবে হোৱা নিযুক্তি প্ৰক্ৰিয়াৰ শাৰীৰিক পৰীক্ষাত অনিয়মৰ অভিযোগ একাংশ বঞ্চিত যুৱতী এফালে বিজেপিৰ প্ৰাৰ্থী ডি ডিপ্লুৰঞ্জন শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ সভা আনফালে কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুছেইনৰো একে স্থানতে নিৰ্বাচনী প্ৰচাৰ সভা একে স্থানতে বিজেপি কংগ্ৰেছ দুয়োটা দলৰ নিৰ্বাচনী সভা অনুষ্ঠিত কৰাক লৈ দল দুটাৰ সমৰ্থকৰ মাজত লাগে প্ৰচণ্ড মাৰপিট সভাস্থলীত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি ৰাজ্যৰ 5 সমষ্টিত উপ নিৰ্বাচনৰ বাবে ৰাজনৈতিক দলসমূহে আৰম্ভ কৰিছে মনোনয়ন দাখিল পৰ্ব মঙলবাৰে ধলাই সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকাষ্ঠই দাখিল কৰিলে মনোনয়ন মঙলবাৰে মনোনয়ন দাখিলত ধ্ৰুৱজ্যোতি পুৰকাষ্ঠক সংগ দিলে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই মঙলবাৰে ধলাইত বিজেপি আৰু এ আই ডি এফৰ 150জনতকৈ অধিক পঞ্চায়তৰ পৰ্যায়ৰ নেতাই কংগ্ৰেছ দলত যোগদান কৰে কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকাষ্ঠই মনোনয়ন দাখিল কৰাৰ পূৰ্বে এই যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় বুধবাৰে ছিডলি সমষ্টিৰ পৰা সঞ্জীৱ বোৱাৰীয়ে দাখিল কৰিব মনোনয়ন 24 অক্টোবৰত চামগুৰিত তানজিল হুছেইনে দাখিল কৰিব মনোনয়ন আৰু 25 অক্টোবৰত বঙাইগাঁও সমষ্টিত মনোনয়ন দিব কংগ্ৰেছৰ ব্ৰজেনজিৎ সিনহাই ইফালে মনোনয়ন দাখিলৰ বাবে সাজু হৈছে বিজেপিৰ লগতে মিত্ৰ দলসমূহ আগ্ৰামাৰ যাদুৰ লাঠিডালে এতিয়া কাম নকৰে এতিয়া যিমান ঘূৰালেও কোনো যাদু নহয় এই মন্তব্য বি টি আৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৰ এইবাৰৰ উপ নিৰ্বাচনত বি পি এফে ছিডলি সমষ্টিত মাত্ৰ 10,000হে ভোট লাভ কৰিব বুলি মন্তব্য প্ৰমোদ বড়োৰ বঙাইগাঁও অগপ কাৰ্যালয়ত অনুষ্ঠিত হয় মিত্ৰজোঁটৰ সভা মঙলবাৰে অনুষ্ঠিত এই সভাত আগন্তুক উপ নিৰ্বাচনক লৈ অগপ বিজেপি আৰু ইউ পি পি এলৰ নেতাকৰ্মীৰ অংশগ্ৰহণ আলোচনাত মিলিত হৈ বিভিন্ন বিষয়ত আলোচনা কৰে উত্তৰ গুৱাহাটীৰ ৰংমহল গাঁৱৰ সৰুধন ঠাকুৰীয়াৰ মূল্যৱান ভূমি হস্তগত কৰাৰ কুকৌশল ৰচনা কৰিছে ভূ মাফিয়াই আইনী মেৰপেচ ভয় ভাবুকিৰ দাদাগিৰিৰে কৃষকৰ ভূমিত পেলাইছে জাল কামৰূপৰ বৰকাৰ ভূ মাফিয়া লক্ষ্যতৰ ভঁৰালীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ পুৰুষ আৰু নাৰী কণ্ঠত গীত গাই চৰ্চাত সোমখৰ বসুমতাৰী কাৰ্বি আংলং জিলাৰ লাংহীনৰ এই কণ্ঠশিল্পীগৰাকী ব্যতিক্ৰমী কণ্ঠই এতিয়া আকৰ্ষিত কৰিছে শ্ৰোতা দৰ্শকক তিনিচুকীয়াৰ বাৰেকুৰিত দুদিনীয়াকৈ অনুষ্ঠিত হ'ব বিশ্ব হলৌ দিৱস 2024 হলৌ উদ্যানত বাৰেকুৰি অঞ্চলৰ দীঘল হাঁকু গাঁৱৰ ৰাজহুৱা খেলপথাৰত 23 আৰু 24 অক্টোবৰত অনুষ্ঠিত হ'ব বিশ্ব হলৌ দিৱস নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত শিশু সুৰক্ষা সম্বন্ধীয় আইন শীৰ্ষক এটি প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত হয় এই অনুষ্ঠানত শিশু সম্বন্ধীয় আইন সম্পৰ্কে আৰক্ষী বিষয়াসকলৰ মাজত প্ৰশিক্ষণ প্ৰদান কৰা হয় পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন বাকী সমাগত দীপাৱলী উপলক্ষে চাকি বনাই ব্যস্ত হৈছে কলাইগাঁৱৰ কচ্ছকৰ মৃৎশিল্পীসকল বছৰ বছৰ ধৰি পৰম্পৰা ৰক্ষা কৰি এই কাম কৰি আহিছে মৃৎশিল্পীসকলে শিৱসাগৰত নাক কাণ আৰু ডিঙিৰ বিশেষজ্ঞ চিকিৎসকৰ বাৰ্ষিক সন্মিলনৰ প্ৰস্তুতি সন্দৰ্ভত সংবাদমেল শিৱসাগৰৰ অ' এন জি চি অফিচাৰ্ছ ক্লাবত 25 আৰু 26 অক্টোবৰত দুদিনীয়াকৈ অনুষ্ঠিত হ'ব চিকিৎসকৰ বাৰ্ষিক সন্মিলন উত্তৰ পূৰ্বাঞ্চল ভিত্তিত 35 সংখ্যক নেবয়কন সন্মিলনখনিত 250গৰাকী প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব এই বাৰ্ষিক অধিৱেশনখনত নাক কাণ আৰু ডিঙিৰ নতুন চিকিৎসা সন্দৰ্ভত আলোচনা চক্ৰ সম্পন্ন হ'ব অৰুণাচলৰ গুলীচালনাৰ ঘটনাত আটক কৰিছে এজন লোকক দেওবাৰে অৰুণাচলৰ কে ভি কে দেওমালিৰ সমীপৰ এখন ৰিজৰ্টত সংঘটিত হৈছিল গুলীচালনাৰ ঘটনা এই সম্পৰ্কত বন মন্ত্ৰী ৱাংকি লুৱাঙৰ ব্যক্তিগত দেহৰক্ষী বিজয় ডুডুমক আটক 18 অক্টোবৰৰ নিশা সংঘটিত হৈছিল গুলীচালনা অৰুণাচল আৰক্ষীৰ তদন্তৰ অন্তত আটক কৰা হয় বিজয় ডুডুম নামৰ ব্যক্তিগত নিৰাপত্তাৰক্ষীজনক ৰিজৰ্টখনত নিজৰ এ কে 47 ৰাইফল লৈ থকা এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল বিজয় ডুডুমৰ গুলীচালনাৰ ঘটনাৰ নিশা বিজয় ডুডুমে 11:30 বজাত নিজৰ এ কে 47 ৰাইফলেৰে 5 জাই গুলীচালনা কৰাৰ কথা স্বীকাৰ কৰিছিল দেওবাৰে অৰুণাচলৰ দেওমালিৰ বন বিভাগৰ আৱদ্ধ ভৱনৰ পৰা গ্ৰেপ্তাৰ কৰা হয়
দেওয়ালী লৈ মাজত মাথো কেইটামান দিন ত্ৰিপুৰাৰ ধৰ্মনগৰত দেৱালীক লৈ পাৰ ভঙা উৎসাহ ভিন্ন ৰঙৰ লাইটেৰে ভৰি পৰিছে বজাৰ সমান্তৰালভাৱে ফটকা ফুলজাৰি আতচবাজীৰ সমাহাৰ ঘটিছে বজাৰত গোলাঘাটৰ জ্যেষ্ঠ সাংবাদিক বিকাশ শৰ্মাৰ দেহাৱসান সুদীৰ্ঘ দিন ধৰি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল সাংবাদিকগৰাকী পাঁচ বাজি ত্ৰিশ মিনিটত শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট সাংবাদিকগৰাকীয়ে মৃত্যুৰ পূৰ্বে গোলাঘাট জিলা সাংবাদিক সংস্থাৰ প্ৰাক্তন সভাপতি গোলাঘাট প্ৰেছ ক্লাবৰ প্ৰাক্তন সভাপতিৰ আসন অলংকৃত কৰিছিল শৰ্মাই সোতৰ সংখ্যক সদ অসম আন্তঃজিলা মল্ল যুঁজ প্ৰতিযোগিতাৰ গোলাঘাট জিলাৰ বোকাখাটৰ বৃহৎ সাফল্য গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত এই প্ৰতিযোগিতাত গোলাঘাট জিলাৰ হৈ অংশগ্ৰহণ কৰা বোকাখাট সমজিলাৰ ৩৬জন খেলুৱৈয়ে পদক অৰ্জন কৰে হাতত কাৰ্ফাই লৈ মুণ্ডন কৰি অভিনৱ প্ৰতিবাদ চুটিয়া ছাত্ৰ সন্থাৰ চুটিয়া জনগোষ্ঠীৰ জনজাতিকৰণৰ মৰ্যাদা আৰু স্বায়ত্তশাসনৰ দাবীত চুটিয়া ছাত্ৰ সন্থাৰ উদ্যোগত সহস্ৰাধিক জনগোষ্ঠীৰ লোকৰ উপস্থিতিত গণসমাৱেশৰ কাৰ্যসূচী ৰূপায়ণ কৰে বৰ্তমান চৰকাৰখনে চুটিয়া জনগোষ্ঠীক প্ৰতাৰণা কৰাৰ অভিযোগ তুলি চুটিয়া ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি মহেন বৰাই এক প্ৰকাৰ চৰকাৰক হুংকাৰ প্ৰদান কৰে ছাব্বিছৰ পূৰ্বে জনগোষ্ঠীটোক জনজাতিকৰণৰ মৰ্যাদা আৰু স্বায়ত্তশাসন নকৰে তেতিয়া জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে বৰপেটাৰ মাজৰচৰত সংঘটিত হয় এক ভয়ংকৰ মাৰপিটৰ ঘটনা প্ৰাইজমানি দিবানৈশ ভলীবল খেল প্ৰতিযোগিতাত সংঘটিত হয় এই ভয়ংকৰ মাৰপিট ভলীবল প্ৰতিযোগিতাত দুই পক্ষৰ মাজত সংঘটিত মাৰপিটত কেইবাজনো লোক আহত দুই পক্ষৰ মাজত সংঘটিত মাৰপিটত মুজাম্মেল হক সাজেল আলী ফিৰোজ নবী আয়ুব নবী মতিউৰ ৰহমান মইনুল হক আব্দুল হামিদৰ লগতে কেইবাজনো ব্যক্তি আহত হয় আহত আটাইকেইজনকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় বুধবাৰৰ পৰা অহা ছাব্বিছ অক্টোবৰলৈ ডিফুৰ লাংকুকভাৱে ইণ্ডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আছাম ষ্টেট কাৰাটে চেম্পিয়নশ্বিপ কাৰ্বি আংলং ক্ৰীড়া সন্থাৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া এই ৰাজ্যিক পৰ্যায়ৰ প্ৰতিযোগিতাত ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতালৈ খেলুৱৈসকলক বাছনি কৰা হ'ব নিউজ এইটিনৰ শাৰদীয় দুৰ্গা পূজাৰ প্ৰথম শ্ৰেষ্ঠ পূজাৰ খিতাপ লাভ কৰি উৎফুল্লিত নলবাৰী কলেজ চকৰ মধ্য নলবাৰী সাৰ্বজনীন দুৰ্গা পূজা সমিতিক মঙলবাৰে এই বঁটা প্ৰদান কৰে জ্যেষ্ঠ সাংবাদিক বসন্ত দাসৰ লগতে নলবাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ কমল নয়ন পাটোৱাৰীয়ে আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ ২১ নৱেম্বৰলৈ বৃদ্ধি জামিনৰ ম্যাদ গোচৰটোৰ কেছ ডায়েৰী আদালতত দিয়াত ব্যৰ্থ দিছপুৰ আৰক্ষী কেছ ডায়েৰী দিব নোৱাৰাৰ বাবে আদালতৰ জামিনৰ ম্যাদ বৃদ্ধি তেজপুৰত জৰাজীৰ্ণ পথৰ বাবে প্ৰাণ গ'ল এজন লোকৰ অসুস্থ ৰোগীক যথাসময়ত চিকিৎসালয়লৈ নিব নোৱাৰাৰ বাবেই মৃত্যু হয় লোকজনৰ মৃত লোকজনৰ নাম ঝাৰণি চাপৰিৰ কৃষ্ণ বাহাদুৰ ছেত্ৰী লোকজনৰ মৃত্যুক কেন্দ্ৰ কৰি তীব্ৰ প্ৰতিক্ৰিয়া অঞ্চলজুৰি ১৫ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বিহগুৰিৰ পৰা উত্তৰ দিশে সোমাই যোৱা অঞ্চলটোলৈ নাযায় কোনো যান বাহন একেই কাৰণত আন দুজন লোকৰ মৃত্যু হোৱাৰ লগতে গৰ্ভৱতী মহিলাক কান্ধত তুলি নাৱেৰে কঢ়িয়াই চিকিৎসালয়লৈ নিয়াত গৰ্ভস্থ সন্তানৰ মৃত্যু ঘটাৰ কথাও উল্লেখ কৰিছে গাঁওবাসীয়ে দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰী মোদী ৰাছিয়াত উপস্থিত হয় নতুন দিল্লীৰ পৰা বিশেষ বিমানেৰে ৰাছিয়াৰ কাজানত উপস্থিত প্ৰধানমন্ত্ৰী মোদী ২২ আৰু ২৩ অক্টোবৰত কাজানত অনুষ্ঠিত হৈছে ব্ৰিকছ সন্মিলন গোলকীয় উন্নয়ন আৰু সুৰক্ষাৰ বাবে যৌথ ৰাষ্ট্ৰ শক্তি বৃদ্ধিৰ মন্ত্ৰৰে ৰাছিয়াৰ কাজানত এইবাৰৰ ব্ৰিকছ সন্মিলন অনুষ্ঠিত হৈছে ব্ৰিটেইন ৰাছিয়া ভাৰত আৰু চীনৰ উমৈহতীয়া মঞ্চখনত ভাৰত অন্যতম প্ৰতিষ্ঠাপক দেশ প্ৰধানমন্ত্ৰী মোদীয়ে ব্ৰিকছ সন্মিলনত ভাগ লোৱাৰ লগতে ব্ৰিকছ সদস্য ৰাষ্ট্ৰ নেতাৰে দ্বিপাক্ষিক বৈঠকতো মিলিত হ'ব ২০২৪ প্ৰধানমন্ত্ৰী মোদীৰ এয়া দ্বিতীয়টো ৰাছিয়া ভ্ৰমণ ইয়াৰ পূৰ্বে ২২ সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত ভাগ ল'বলৈ এই বৰ্ষৰে জুলাইত মোদীয়ে ৰাছিয়া ভ্ৰমণ কৰিছিল বংগোপসাগৰত ঘূৰ্ণী বতাহৰ তাণ্ডৱ পশ্চিমবংগ আৰু ওড়িশাৰ ঠায়ে ঠায়ে বিস্তৰ ক্ষতিসাধন অক্সফৰ্ড বিশ্ববিদ্যালয়ত অমৰ হৈ ৰব প্ৰখ্যাত উদ্যোগপতি ৰতন টাটাৰ নাম বিশ্ববিদ্যালয়খনৰ ৰতন টাটাৰ সন্মানত এটা ঐতিহাসিক ভৱন নিৰ্মাণৰ সিদ্ধান্ত চুবুৰীয়া ৰাজ্য মেঘালয়তো উপ নিৰ্বাচনৰ বাবে সাজু শাসক বিৰোধী উত্তৰ পূব আঞ্চলিক কৃষি বিপণন নিগমৰ দ্বাৰা আইজল ক্লাবত আয়োজন কৰা হয় প্ৰমোশ্যন অৱ মিলেটছ ইন ইণ্ডিয়া কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰালয়ৰ পৰা সমৰ্থিত এই অনুষ্ঠানৰ উদ্দেশ্য হৈছে মিলেটছৰ ব্যৱহাৰৰ লাভালাভৰ বিষয়ে সজাগতা বৃদ্ধি কৰা কাছাৰত ধলাইৰ উপ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰে কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি বৰগোহাঁই অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়া শিলচৰৰ কংগ্ৰেছ সভাপতি অভিজিত পাল উপস্থিত থাকে মনোনয়ন দাখিল পৰ্বত Coming up, presented